गाइज मोर चेनेल सकते स्वागत जो देवबारे आपनलोर मजद एक भिडिओ अना नहल मैं अक काम व्यस्त हो जाए सो भाविल एक उक आपनलोर मजले ब्लगे लो इतना जीत सबे जाने जो बाहर गाजर बतर और यू बतर बाहर गाज नाखा कमी नारे गति के मैं भाविल गणेशगुरी बजार गई बाहर गाज कनी आनो অকমান ভাবিছো যে আচাৰ বনাম আৰু অকমান মই বাহৰ গাজৰ খাৰ আৰু চিকেন উইথ বেম্বো শুট আৰু অকণ মাছ বাহৰ গাজি বনাম বুলি ভাবিছো সো গণেশগুৰি বজাৰত আপোনালোকে সকলোৱে জানে যে নিপুৱা একো বস্তুৱে নাই আৰু যিহেতু আমি গুৱাহাটীত থাকোঁ গতিকে ইয়াতে সকলো বস্তু কিনি খাব লাগে সো মোৰ বাহৰ গাজ খাব মন গৈছে বাবে মই আজি যাম গণেশগুৰি সো ভাবিলোঁ আপোনালোকক বজাৰখন দেখাই দিওঁ এতিয়া যিহেতু গুৱাহাটীত কৰোনা অকণমান কমিছে বুলি কৈছে সো মই বহুদিন বজাৰ যোৱা নাই তো যাওঁ আজি আপোনালোকৰ লগতে আৰু আপোনালোকৰ লগতে ময়ো চাওঁ যে বজাৰৰ কি অৱস্থা হৈ আছে সো দেৰি নকৰি আহক যাওঁ বজাৰলৈ যিহেতু ৰাতিপুৱা সময় আৰু গুৱাহাটীত এতিয়া ভয়ংকৰ ট্ৰেফিক জেম সো মই পাৰ্চিং গাড়ী লৈ পেলাই উঠি দিলোঁ বাছত বাছত মই বহুত দিনৰ পিছত উঠিছোঁ আৰু দেখি ভাল লাগিল যে বাছত সকলোৱে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিয়ে ধুনীয়াকৈ গৈছে চ' মোৰ বহুত দিনৰ মূৰত বাছত উঠিয়ে বিৰাটেই ভাল লাগিল এতিয়া গৈ আছোঁ মই গণেশগুৰি বজাৰ
এইয়া মই এতিয়া পাছত উঠিবলৈ ল'লোঁ আৰু এয়া পাছত উঠিলোঁ আৰু এতিয়া মই ঘৰ আকৌ উভতি আহি আছোঁ। বজাৰৰ পৰা জাষ্ট আহিলোঁ, ইমানেই বেছি গৰম, মই ভাবিলোঁ পটাপট মুখাখন ধুই কাপোৰ চেঞ্জ কৰি আপোনালোকক দেখাওঁ কি কি কিনিলোঁ। বজাৰত যাওঁতে কথা পতা সম্ভৱ নহয় কাৰণ কি মাস্ক পিন্ধি আৰু তাতে গৰমত মানে অৱস্থা কাহিল হৈ যায়। আৰু তাতে ভিৰ দেখি পেলাই মই পটাপট লাগতিয়াল বস্তুকেইটা মাত্ৰ লৈছোঁ, লৈ মই পলালোঁ। আধা ঘণ্টাতকৈ কম সময় লাগিল মোৰ আহোঁতে যাওঁতে। চ' দেখাওঁ আহক কি কি কিনিলোঁ মই। মই বিশেষ তেনেকুৱা একো নিকিনিলোঁ, মাথো কিনিলোঁ বাঁহৰ গাজ যোনটো মই কিনিবলৈ গৈছিলোঁ, লগতে অকণমান ফ্ৰেছ ভেন্দি দেখিলোঁ, কঁঠাল গুটি, ভাত, কেৰেলা, গতিকে পটাপট এইকেইটা বস্তু লৈয়ে মই উভতি আহিলোঁ ঘৰলৈ। এতিয়া যাওঁ মই কিচেনত গ্লাছ প্ৰিপেয়াৰ কৰিম। গৰমৰ পৰা আহি আচলতে তেলটো একোৱে খাবলৈ মন যোৱা নাই, গতিকে ভাবিলোঁ অকণমান বইল দাইলকে বনাওঁ। চ' এয়া মচুৰ আৰু ৰসৰ দালি মই ৰাতিপুৱাই তিয়াই থৈ গৈছিলোঁ। এতিয়া তাতে হালধি দিছোঁ অলপমান আৰু অকণমান এতিয়া দি দিম নিমখ। নিমখটো মই সোৱাদ অনুসৰি ব্যৱহাৰ কৰিছোঁ। এই দাইলৰ বইল দাইলৰ ৰেচিপি আচলতে চবেই জানে, গতিকে দেখাব লগা বেছি একো নাই। ইয়াতে ভাবিলোঁ ব্লগ যিহেতু বনাই আছোঁ গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এয়া এই বজাৰৰ পৰা যে অলপ আগতে কিনি আনিছিলোঁ ভাত কেৰেলা, দেখিছেনে ইমান ফ্ৰেছ আৰু ইমান কোমলীয়া, সেইখিনি দি দিলোঁ। লগতে দি দিলোঁ এটা কাটি লোৱা পিঁয়াজ আৰু এতিয়া উতল আহিবলৈ ঢাকন মাৰি পেলাই মই এনেদৰে দাইলখিনি অলপ দেৰি হ'বলৈ দিলোঁ। দাইলখিনি হয় মানে এই যে বজাৰৰ পৰা কিনি আনিছিলোঁ কঁঠালৰ গুটিকেইটা, ভাবিলোঁ কঁঠালৰ গুটি খৰিচা দি অলপ বনাওঁ, খাই বিৰাট ভাল লাগে আৰু মোৰ অতিকৈ প্ৰিয়। চ' দাইলখিনি এইফালে উতলি আছে আৰু মই এনেদৰে কঁঠালৰ এই বগা বাকলিবিলাক, একচুৱেলি কঁঠালৰ গুটিৰ বগা বাকলিবিলাক এনেদৰে গুচাই লৈছোঁ পটাপট। এতিয়া মই কেৰাহী এখনত 3 চামুচ মিঠাতেল লৈ লৈছোঁ, 2 টেবুল স্পুন, আৰু তাতে 4 চামুচেৰে 1 চামুচ দি দিছোঁ বগা সৰিয়হ, 1 ৰঙা জলকীয়া আৰু তেজপাত, আৰু সৰিয়হখিনি কুটি পেলাই ইফালে সিফালে পৰে বাবে মই ঢাকন মাৰি দিছোঁ। আপোনালোকেও যেতিয়া গৰম তেলত সৰিয়হ দিয়ে আপোনালোকে এনেদৰে কৰিব নহ'লে সৰিয়হবিলাক কুটি পেলাই য'তে ত'তে পৰে আৰু গোটেই পাকঘৰটোৱে লেতেৰা হয়। এতিয়া মই ইয়াতে দি দিম মই কাটি থোৱা কঁঠাল গুটিখিনি আৰু এইখিনি ভালদৰে মই ফ্ৰাই কৰি ল'ম। কঁঠাল গুটিখিনি অকণমান খাবলৈ মচমচীয়া হ'লে ভাজিখন খাবলৈ বৰ বেছি সোৱাদ হয়, গতিকে মই অকণমান ভালকৈ ফ্ৰাই কৰিম তেলত। আৰু দেখিছে এই ৰেচিপিটোত তেল অকণমান বেছি লাগে, মই সাধাৰণতে ইমান তেল নাখাওঁ কিন্তু কেতিয়াবা কেতিয়াবা কিছুমান বস্তু বনালে আপোনাৰ তেল বেছি লাগে, গতিকে তাৰ বাবে অকণমান সৰহকৈ তেল ব্যৱহাৰ কৰিলোঁ। এতিয়া ইয়াতে মই দি দিম হালধি, হালধি আন্দাজমতে দিছোঁ মই, জোখপাঠ নাই তাৰ বাবে। আকৌ ভালদৰে লৰাই পেলাই ভালকৈ ফ্ৰাই কৰিম। প্ৰায় কঁঠাল গুটিখিনি 5-6 মিনিটমান ফ্ৰাই কৰি ল'ব হাই ফ্লেমত। আৰু ইয়াতে এতিয়া মই দি দিম বাঁহৰ গাজ, ফাৰ্মেণ্টেড বেম্বু চিট হয়, মই যোৱা বছৰে অকণমান বটলত এনেদৰে ভৰাই ৰাখিছিলোঁ, মাজে মাজে উলিয়াই উলিয়াই খাই থাকোঁ, গতিকে অলপমান আছিলে, ভাবিলোঁ আজি ব্যৱহাৰ কৰোঁ। তো এতিয়া দিলোঁ মই বেম্বু চিটখিনি, দি পেলাই আৰু বেম্বু চিটখিনিৰ সৈতে ভালদৰে ভাজি ল'ম। মই ভোট জলকীয়া খাওঁ বাবে অকণমান ভোট জলকীয়া কাটি দিছোঁ, এইটো প্ৰথমে অপশ্যনেল, আপোনালোকৰ ভাল লাগিলে দিব পাৰে, ভাল নালাগিলে নিদিব, কোনো কথা নাই, মই জ্বলা বেছি খাওঁ বাবে ইউজ কৰিলোঁ। আৰু এতিয়া দি দিছোঁ নিমখ, নিমখ মই সোৱাদ অনুসৰি ইউজ কৰিছোঁ। এতিয়া গোটেইখিনি বস্তু আকৌ এবাৰ ভালকৈ লৰাই মেলি পেলাই ঢাকন মাৰি এতিয়া মই প্ৰায় 10 মিনিটমানৰ কাৰণে গেছত এনেদৰে চিমত ৰাখি থৈ দিম। ইতিমধ্যে এইফালে আকৌ মোৰ দাইলখিনিও প্ৰায় হৈয়ে গ'ল,
এতিয়া মই ইয়াতে মিক্স কৰিম অকণমান কাটি থোৱা বিলাহী। বিলাহী মিক্স কৰা নকৰা ইজ টোটালি অপচনেল, আপোনাৰ ইচ্ছা। মই বিলাহী ভাল পাওঁ, গতিকে বিলাহী মিক্স কৰিছোঁ। আৰু এনেকুৱা ধৰণৰ বইল দাইল বনালে একচুৱেলি বিলাহী যদি দিয়ে খাবলৈ টেষ্টটো ভাল হয়, আৰু গৰমত অকণমান টেঙা খাই সকলোৰে ভাল লাগে। চ' অকণমান বিলাহী দিলোঁ, কালাৰটো দাইলৰ দেখাটো হেৰি হয়, অকণমান ধুনীয়া আৰু কালাৰফুল হয়। ইতিমধ্যে মোৰ দাইলত বিলাহী কমি গৈছে আৰু এতিয়া মই ওপৰৰ পৰা দি দিছোঁ ধনিয়া। মান ধনিয়া হ'লে বেছি ভাল, কিন্তু আজি নাপালোঁ বজাৰত, গতিকে মই নৰ্মেল আমাৰ ধনিয়াই ইউজ কৰিছোঁ। ধনিয়া দিলে দাইলৰ টেষ্টখন আৰু বাঢ়ি যায় খাবলৈ। আৰু এইফালে ইতিমধ্যে মোৰ খৰিচা আৰু কঁঠাল গুটিৰ ভাজিখনো ৰেডি। দেখাত কালাৰটো বৰ বেছি ধুনীয়া হৈছে আৰু বিৰাট ধুনীয়া গোন্ধ এটাও ওলাইছে, গতিকে মোৰ দুফালে এতিয়া দাইল আৰু কঁঠাল গুটি ৰেডি হৈ গ'ল। ফাইনেলি বনোৱা মোৰ হৈ গ'ল গোটেইখিনি। এহ, গৰমত পুৰা মজা ওলাই যায় দেই পাকঘৰত। মই আপোনালোকৰ আগত ব্লগ অনাৰ আগতে একদম পুৰা ইমান যে ঘামি থাকোঁ, মুচি কাচি লৈ বাৰে বাৰে ব্লগ কৰি থাকিবলৈ অকণমান ভাগৰুৱা টাইপ হৈ গৈছে। আৰু দেখিছে ৰাতিপুৱাৰ পৰা যথেষ্টখিনি কাম কৰিলোঁ, গতিকে ভিডিঅ'টো বেছি আগ নম্বৰ আজি আপোনালোকেও চাবলৈ হয়তো আমনি পাই যাব বেছি দেৰি হ'লে। ভাত আজি কি কি খালোঁ, মানে কি কি বস্তুৰে ভাত খালোঁ, আহক দেখাওঁ এইখিনি। চ' এয়া মই লৈছোঁ অলপ ভাত আৰু কঁঠাল গুটি খৰিচাৰ ভাজিখন, লগত আছে অকণমান আলু ভাজি, পটককৈ বনাই দিলোঁ মই সময় আছিল বাবে। আৰু বইল দাইলখন যে বনাইছিলোঁ সেইখন, আৰু এয়া মই ঘৰতে বনোৱা আমৰ আচাৰ, সেয়া দি আজি গোটেই ভাত খাম। আৰু আজি নিৰামিষে, বেলেগ বস্তু বনাবলৈ সময় নহ'ল, একদম চিম্পল খানা, কিন্তু থলুৱা খানা যিহেতু সেইকাৰণে খাবলৈ খুবেই টেষ্টি। আৰু লগতে এটা কথা কৈ দিওঁ যে আজি যোনখিনি বাঁহৰ গাজ কিনিছিলোঁ সেইখিনিৰে মই কিবা কিবি বনাম বুলি ভাবিছোঁ। বাঁহৰ গাজৰ ৰেচিপি আগতেও মই মোৰ ভিডিঅ'ত দিছোঁ, বাঁহ গাজ আৰু কঁঠাল গুটিৰ খাৰ। ভিডিঅ'টো যদি চোৱা নাই তেনেহ'লে চাব, আৰু মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু মই নেক্সট টাইমলৈ লৈ আহিম আপোনালোকৰ মাজত বাঁহ গাজৰ নতুন নতুন ৰেচিপি। চ' বাই বাই।